good morning guys. এটা গুড মর্নিং হয় কারা এটা বাজিলে এটা মামা ইউ লাইক অল কথা যাব হেন পুরা ইনস্টল করি আছে নাকি জানে রাইস আমি যাম এটা পঠার হলে হ্যাঁ মই মানে মন পঠালে গৈছিল গৈ মেলি ভাগৰ লাগিলে হৈ দিলো আৰু এতিয়া তাহে একে মুখ কিরা ধুই পঠা জলপান দি আহি জলপান মানে আমাৰ পিনে ভাতে দিয়ে জলপান নি কৈছ বলক দেখাইছো আমাৰ ধান কেনেকুৱা হৈছে আৰু কাটিছে কিমান দাওনি বলক মতা রানী মেগি রানী সকলবোৰ আছে বলক চাব গাইরা নেমে এখন জলপান হয়ে গেল ভাত পুরা সো এলিগেন্ট সো বিউটিফুল জাস্ট লাইক এ ওয়াও ধান আজি আমার ধান কাটি আছে এয়া রুনি হে রুনি নহয় দাওনি আৰু মই এয়া ভাতটো পোলালো এইছো ইয়াত দেখিবলৈ পাইছে ঠিকছে নহয় আজি এনেকৈ আমি ধান কাটো আৰু চৈধ্যটা দাৱনী আছে মতা মাইকী সিহঁতি বোলক এই ধান পূৰা হৈ আছে এইপিনে দাই আছে এইপিনেখিনি পূৰা মই লৈ আহিছোঁ হাতত ভাত চাই থাকিব ইডোখৰ গম পাব খানাটো মেইন খানাটো মেইন আৰু পথাৰলৈ আহিলে ডিউটি যোৱা থাকে এটা পানী অনা এটা চাহপানী অনা ঠিক আছে মই পানী নিবলৈ আহিছোঁ পানী সেই খতম দিলে আৰু আমাৰ পিনে ধান হৈছে ধুনীয়া হৈছে আমাৰ পিনে কি কি ধান আছে জনাবচোন আমাৰ পিনে বেনগুটি বনগুটি বেতগুটি বগা ধান ৰঙা ধান বৰা চাউল চব আছে বৰা চাউল না চলি বৰা ধানৰ সঁচ মানে কুৰা বৰা ৰঙা বৰা চৰিলাহী শালি মানে ৰঞ্জিত বাহাদু চব আছে সকলো আপোনালোকৰ পিনে কি কি আছে মোক জনাব আমাৰখিনি বগা ধান হৈছে আৰু লগতে খচৰ সকলোতো মানে এখিনি ওখ এখিনি চাপ দেখিছে পানীও না ডিউটি সেইখিনি বাকিলে বহি ল'ব লাগিলে ক'লে গ'ল পেপা দিয়া পথাৰত খালিকে খাই ভাল লাগে ভাতটো ন একো নাই খালি অকণ নিমখ এইপিনে চাওক খালি নিমখ এইপিনে পুৰা দি আছো এমাইকে পুৰা এইফালে খাই তৃপ্তিটো মোটালে ভাত পানী দি সকলো আহি গ'লো দেয়া আছো বা কোনোবা কান্ধত লাগে কান্ধত লৈছে মোনালে মোনা লৈছে গান ধুই আহিছে গান ধুই গৈছে আজিৰ ভিতৰতো ইমানে আছিলে আৰু বেলেগ বাকী একো নাই দেখিলে সাধাৰণ নলীয়া পৰিৱেশৰ মাজত এটা ভিডিঅ' মোৰ মাজলৈ আগবঢ়াই দিলোঁ আৰু দেখিবলৈ পাইছে আৰু নতুন নতুন ভিডিঅ' আহি আছে ছাপোৰ্ট কৰিব সকলোৱে আজিলৈ বাই বাই শুভ আবেলি